বিধায়ক তেরস গোয়ালাক আক্রমণ চলন্ত রেলত বিধায়কজনক দুর্বৃত্ত আক্রমণ করার খবর নিখা লামডিংত তেরস গোয়ালাক আক্রমণ করা হয়েছে তেও পত্নী সন্তান সহ ডিব্রুগড়লৈ গৈ আছিল রাজধানী এক্সপ্রেসত এই ঘটনাটো সংঘটিত হয়েছে ঘটনাক লৈ লামডিং স্টেশনত উত্তপ্ত পরিস্থিতির সৃষ্টি হয়েছে আরক্ষী আটক করেছে অভিযুক্ত রমাকান্ত রায় নামৰ এজনক অভিযুক্ত রমাকান্ত রায়ৰ ঘর লামডিং নেতাজির রোডত এটা লাইট বন্ধ করা কেন্দ্র করে তেওঁলোকৰ মাজত কথার সূত্রপাত ঘটে তার পাছতে এই কথা গৈ মারপিটলৈ পর্যায়লৈ যায় আর তার পাছতে বিধায়ক গৰাকীয়ে ইতিমধ্যে এখন গোচর রুজু করেছে আর সেই গোচরের আধারত আরক্ষী অধীক্ষকে ইতিমধ্যে আটক করেছে সোধা পোছার বাবে আটক করেছে বিধায়ক তেরস গোয়ালাক করা হয়েছে এই আক্রমণ আমি দৃশ্য দেখাইছো নিউজ এইটিনের দর্শকক চলন্ত রেলতে বিধায়কজনক দুর্বৃত্ত আক্রমণ করেছে নিখাল লামডিংত তেরস গোয়ালাক করা হয়েছে আক্রমণ যে সময় তেওঁ পত্নী সন্তানের সঙ্গে ডিব্রুগড়লৈ রওনা হয়েছিল রাজধানী এক্সপ্রেসতে সংঘটিত হয়েছে এই ঘটনা রাজধানী এক্সপ্রেসত যথেষ্ট সতর্কতা অবলম্বন করা হয় তেনেস্থলতো এই ধরনের ঘটনা সংঘটিত হয়েছে রাজধানী এক্সপ্রেসত তাকে লই উদ্বিগ্ন হয়েছে রাজ্যের লোক তথা সচেতন মহল ঘটনাক লই এটা লামডিং স্টেশনত উত্তপ্ত পরিস্থিতির সৃষ্টি হয়েছে আরক্ষী অধীক্ষকর নেতৃত্বত আরক্ষী আটক করেছে অভিযুক্ত রমাকান্ত রায় নামৰ এজনক যার ঘর লামডিং নেতাজি রোডত গুৱাহাটীৰ পৰা ডিব্ৰুগড়লৈকে মই ৰাজধানী এক্সপ্ৰেছত মোৰ ফেমিলিৰ লগত আহি আছিলোঁ তাৰে এজন সহযাত্ৰীয়ে পটককৈ তেওঁ লাইট জ্বলোৱা নোহোৱালৈ মোক আক্ৰমণ কৰে মই ইতিমধ্যে ৰেলৱে ডিপাৰ্টমেণ্টক জনাইছোঁ ৰেলৱে জি আৰ পি আৰু আছাম পুলিচে তেওঁক ধৰিছে আৰু মই ভাবোঁ যে ট্ৰেইনত প্ৰতিজন যাত্ৰীৰ যে তেওঁ যাত্ৰী হিচাপে থাকিব লাগে কিন্তু এইধৰণে উদ্ভণ্ডালি কৰাৰ পিছত তেওঁলোকে এটা পৰিৱেশ বিনষ্ট কৰে আৰু এইকাৰণে মই ইতিমধ্যে মৰিয়ণী পুলিচ লামডিং পুলিচ আৰু এছ পিক জনাইছোঁ ইয়াক ইয়াৰ ওপৰত এটা চাৰিদিনৰ পিছত উদ্ধাৰ হ'ল এন আৰ এলৰ অভিযন্তা ৰক্তিম বৰুৱাৰ মৃতদেহ চাৰিদিনৰ মূৰত ধনশিৰিৰ বুকুত উদ্ধাৰ হৈছে মৃতদেহটো স্থানীয় নায়ৰে উদ্ধাৰ কৰে ৰক্তিম বৰুৱাৰ মৃতদেহটো পৰিয়ালৰ সৈতে বনভোজ খাবলৈ যাওঁতে থোৰামুখৰ পৰা নিখোজ হৈছিল অভিযন্তা ৰক্তিম বৰুৱা পুত্ৰ কন্যাৰ সৈতে খেলি থকাৰ পৰা নিখোজ হৈছিল অভিযন্তাগৰাকী 5 নৱেম্বৰৰ পৰা ৰক্তিম বৰুৱাৰ সন্ধানত এছ ডি আৰ এফে অভিযান চলাই আছিল মঙলবাৰে এন ডি আৰ এফেও তেওঁলোকক সহযোগ কৰিছিল অৱশেষত বুধবাৰে পুৱা হাঁহ চৰাত স্থানীয় লোকে প্ৰত্যক্ষ কৰিছে ৰক্তিম বৰুৱাৰ মৃতদেহটো আৰু তাৰ পাছতে এছ ডি আৰ এফক খবৰ দিছে এছ ডি আৰ এফে উদ্ধাৰ কৰিছে ৰক্তিম বৰুৱাৰ মৃতদেহটো পুত্ৰ কন্যাৰ সৈতে খেলি আছিল পুত্ৰ কন্যাৰ আনটো মূৰ কৰি থকাৰ সময়তে পানীত পৰি গৈছিল পিতৃ আৰু তাৰ পাছত 4 দিন ধৰি নিখোজ হৈ আছিল অৱশেষত উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে তেওঁৰ মৃতদেহটো 4 দিনৰ অন্তত স্থানীয় ৰাইজৰ সহযোগত এছ ডি আৰ এফ আৰু এন ডি আৰ এফৰ যুটীয়া অভিযানৰ অন্তত অৱশেষত ৰক্তিম বৰুৱা অভিযন্তা এন আৰ এলৰ অভিযন্তা ৰক্তিম বৰুৱাক উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে